এভরিওয়ান আজি সানডে ওড়িয়া এটা দুটা বাজিছে আর রাজে মই এটা পাইছো বাহিরলে এইটো এটা রিসর্ট হয় এটো মানিভাল কাউন্টি রিসর্ট হয় এটো ইয়াত মানুহবিলাক পার্টি শার্টি কৰিব আহে আৰু ওপৰত হেৰি বনি আছে এইটো কি বুলি কয় মেট্ৰ' ভাগৰ ষ্টেচন এইটো ওপৰত বনি আছে তাৰ তলেদি মুখতে পানী এইটো পৰিলে গেট নাম্বাৰ 7 বহুত ডাঙৰ এৰিয়া হয় এইটো বাছ বাছ ষ্টেণ্ড হয় বি এম টি চি বাছ ষ্টেণ্ড কি কৈছা তো আমি এইখনৰ পৰা ৰিটাৰ্ণ হৈ গ'লোঁ
ইয়াৰ পৰা নাযাওঁ এফালেদি গ'লে আমি বহুত দূৰ গাঁও পামগৈ মানে আমাৰ ঘৰৰ পৰা মানে বহুতেই দূৰ একো নাই ওচৰত এনেকুৱা জেগা পামগৈ তাৰপিছতে আহোঁতে হেৰি কৰিলোঁ আমি একো বিশেষ নানিলোঁ আমি বেলেগ এটা মানে আপোনালোকক সেই জেগা দেখাবলৈ গৈছিলোঁ তাৰপৰা আমি আৰু এটা বেলেগ কামতো গৈছিলোঁ মানে আমাৰ নিজৰ ঘৰৰ কিবা বস্তু আমি নাপালোঁ সেইটো অৰ্ডাৰ দিব লাগিব এতিয়া অনলাইন তো আহোঁতে মই কি কৰিলোঁ নেঞ্চিৰ কাৰণে লোকেল আণ্ডা লোকেল মুৰ্গী আণ্ডা আৰু এইটো কয়েল আণ্ডা বটা চৰাই এইটো চকে বটা চৰাই আণ্ডা লৈ আহিছোঁ নেঞ্চিৰ কাৰণে আৰু সেয়া লোকেল আণ্ডা বেছি অনা নাই তাইক টেষ্ট কৰাই চাম এইটো কেতিয়াও তাইক খাই পোৱা নাই সেইকাৰণে খুৱাই চাম যদি খাই আৰু আনিমগৈ এইটো বটা চৰাই আণ্ডা আৰু মই ইয়াত নেঞ্চিৰ কাৰণে এই ইয়াত দুটা বইল কৰি আছোঁ তাইক এতিয়া ডিম ভাতৰ লগত তো তাৰপিছত এয়া লোকেল মুৰ্গী আণ্ডা ইয়াতো তাই খায়ে থাকে লোকেল মুৰ্গী আণ্ডা তো সেয়াই আছিলে আজিৰ ভিডিঅ'টো আমি মানে একো কুকিং চুকিং নেদেখাওঁ আৰু আমি সেয়া জেগা দেখালোঁ আপোনালোকক তো আমাৰ ভিডিঅ'বিলাক যদি আপোনালোকৰ ভাল লাগে চাই পিনে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ চেনেলটো তো আমি এনেকৈ সদায় সদায় নতুন ভিডিঅ' আনি থাকিম আপোনালোকলৈ তো আজিলৈ আহোঁ